লগাবলে লৈছো আনাজুতি তাত ইয়া ববিনত হুতা ঘুরাই কারণে খনত লগাই লৈছো ইয়া পিছতে হুতাখিনি টানিব লাগিব টনার পিছত রাসত ভরাব লাগিব তার পিছতে হালত আইব পড়া হব আর আজি মই এজুতি মেখেলা লগাবলে লৈছো ইয়া দুটা রঙর আছে বগা আর নীলা বগা রঙর আটটা নীলা রঙর আটটা মুঠতে ষোলোটা ববিন ইয়াত আছে মই চেক দি এজুতি মেখেলা লগাবলে লৈছো এতিয়া যেহেতু আর এইখানে সূতা টনার পিছত রাসত ভরাব লাগিব আজির ভিডিওটো লৈ আহিছো কেনেকৈ এখন রাস হিসাব করে আর সেই হিসাব মতে সেই সূতাখিনি আসলতে টনা হয় গতিকে ভিডিওটো শেষলৈকে চাই থাকিব আর সকলকে মোৰ ভিডিওলৈ স্বাগতম জানাইছো যিসকল মোৰ ভিডিওত নতুন তেওঁলোকে মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব এতিয়া হচোন ভিডিওটো আৰম্ভ কৰো এয়া যিমানটো জোখৰ যিমানটো বহল আসলতে কাপোৰখন লাগিব বা মেখেলাখন লগাম সেই হিচাপে ৰাসখন এনেকৈ পাৰি লৈছো পাৰি লৈ অলপ টানি জুখি লৈছো আৰু দুমুৰে দুটা ৰাসৰ কাঠিত দুটা মাৰি দুডাল মাৰি ভৰাই দিছোঁ এয়া হৈ গ'ল ইমানটো বহল আচল আমি এখন মেখেলা লগাব বিচাৰিছোঁ এয়া সেইখিনিৰ পৰা আৰম্ভ কৰিব লাগিব ৰাসখন হিচাপ কৰিবলৈ আৰু যিহেতু ষোলোটা ববিন আছিলে গতিকে ষোলো ঘৰ হিচাপ কৰি মই এই ষোলো ঘৰৰ মূৰত এটা খুঁটি ভৰাই দিছোঁ আনটো ষোলো ঘৰৰ মূৰতো ষোলো আন এটা খুঁটি তেনেকৈ মই তিনিঘৰ ষোলো ষোলোকে তিনিবাৰ হিচাপ কৰি ভৰাই থৈছোঁ এতিয়া আপোনালোকৰ বাবে অকণমান দেখাই দিব বিচাৰিছোঁ আমি ৰাসৰ কাঠিৰ প্ৰতিটো সূতা হিচাপ কৰিছোঁ এটা ফুটাও নেৰাকে যদি হিচাপ করে তেতিয়া অকমান বেছি ভাল হয় কিন্তু হিসাবটো সঠিককে করলে সূতার পরিমাণটো জোখত মিলে ইয়া হলো ঘর হয়ে গেল হলো ঘর পিছত আন এটা আনডাল মারি এনেকৈ ভরা দিম এই হুল যেহেতু ষোলোটা ববিন লৈছিলোঁ সেইকাৰণে মই ষোলো ঘরকে হিসাব করেছো যদি ববিন বেছি লয় তেন্তে বিশটা ল'লে বিশগৰকে দহটা ল'লে দহগৰকে বাৰটা ববিন হ'লে বাৰকে তেনেকৈ তেনেকৈ হিচাপ কৰিব লাগে আৰু ইয়াত যে ষোলো ঘৰকে হিচাপ কৰিছোঁ এই ষোলো ঘৰে একাৱন্নি হয় এনেকৈ একাৱন্নি দুকাৱন্নিকৈ গৈ যেতিয়া বিশ কাৱন্নি হ'ব তেতিয়া তাক এবিহা বুলি কয় আৰু এতিয়া আমি ৰাসখন তেনেকৈ কেইবিহা হ'ব সেইটোহে হিচাপ কৰি লওঁ ভিডিওটো শেষলৈকে চাই থাকিব যিসকল মোৰ ভিডিঅ'ত নতুন তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনে পালে ছেফটি পিন হ'লে বেছি ভাল হয় হিচাপ কৰিবলৈ গতিকে মই আকৌ এতিয়া এটা ছেফটি পিন লৈ লৈছোঁ আগৰ ভিডিঅ'টোত আপোনালোকে ইমানখিনি মৰম দিলে তাৰ বাবে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া এতিয়া দহ কাৰণে হৈ গ'ল কাৰণে দুকাৰণে তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ দহ কাৰণে হৈ গ'ল যিহেতু মই কৈছিলোঁ বিশ কাৰণে এবিহা এতিয়া মই বিশ কাৰণে হিচাপ কৰি থকা নাই দহ কাৰণে হিচাপ কৰি লৈ এনেকৈ মাৰিডাল লৈ দহ কাৰণেটো জুখি শেষৰটোৰ পৰা আকৌ
দকার নি হাকে হেফালে জুখি লৈ ইয়াতে দার মারি ভরে দিছো দকার নি জুখি লৈ মুজুক তো কমান কেলি মেলি হল ইয়া এতিয়া হৈ গল ইয়া দকার নি আগর দরকারি হিসাব করে লোল আর এটা দরকারি হয়ে গেল আকো এটা আমি তামনে এবিহা হয়ে গেল হেয়া এটা আকো রাজখন যেহেতু আরো আছে রাজখন জুখি বলে সেখানে আকো এফালে দরকারি জুখি ললো দরকারি মূরত আকো এটা খুঁটি পুতি দিম মানে এডাল এটা মারি এডাল মারি ভরাই দিম সরুকে শেষৰ খুঁটিটোলৈকে পাবগৈ লাগিব যিহেতু এয়া আৰু দহ কাৰণে হৈ গ'ল এফালে চাওক শেষৰ খুঁটিটোলৈ আৰু অকণমান বাকী থাকিলে এতিয়া কিমানকণ বাকী থাকিলে সেইটো তাত জুখি ল'ম কিমানকণ বাকী থাকিলে সিমানখনত কি কাৰণে হ'ব সেইটো আগৰ হিচাপ কৰি লোৱা দহ কাৰণীত মিলাই দিম ইয়াত চাওক দুকাৰণী হৈ আৰু অকণমান বেছি হৈছে তাৰমানে তিনি কাৰণী প্ৰায় তিনি কাৰণী ধৰিব পাৰি গতিকে এতিয়া ৰাজখনত সূতা লাগিব মেখেলাখনৰ কাৰণে ইয়াৰ পৰা ইয়ালৈকে এবিহা আৰু ইয়াৰ পৰা ইয়ালৈকে দুবিহা দুবিহা আৰু সিফালৰ কণ আছিলে প্ৰায় তিনি কাৰণী গতিকে মুঠ বহলটো হ'ব দুবিহা তিনি কাৰণী আৰু যেতিয়া আমি তাঁতখন লগাম তেতিয়া আমি দুবিহা তিনি কাৰণী সূতা টানিলেই ৰাজ ভৰাব পৰা হৈ যাব ইয়ানেকৈ মাৰিডাল হিচাপ কৰি লৈছিলোঁ দহ কাৰণী দহ কাৰণী এয়া বিছ কাৰণী আৰু এয়া বিছ কাৰণী দুবিহা তেন্তে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব সকলোকে পুনৰবাৰ ধন্যবাদ জনাই নতুন এটা ভিডিঅ'ৰ সৈতে আপোনাৰ কোৰ্চলৈ পুনৰ আহি আছোঁ।